আজি আপোনালোকৰ আজাদ ক্লাবৰ প্ৰথম দিন আৰম্ভণি আপোনালোকৰ ক্লাবৰ আজিৰ এই বাৰ্ষিক অধিবেশনৰ কাৰণে সমাজত নতুনত্বৰ কি মেছেজ যাব আৰু এই অধিবেশনখন পাতাৰ মূল উদ্দেশ্য কি আপোনালোকৰ হয় প্ৰত্যেক বছৰে আমি এই বাৰ্ষিক অধিবেশন উদযাপন কৰি আহিছোঁ আহি আহি আমি 57তম বাৰ্ষিক অধিবেশন উদযাপন কৰিবলৈ ওলাইছোঁ ইয়াৰ জৰিয়তে আমাৰ এই অঞ্চলৰ যিখিনি ৰাইজ আছে ছাত্ৰ ছাত্ৰী আছে এই ছাত্ৰ ছাত্ৰীসকললৈ আমাৰ এটা মেছেজ যায় যে ইয়াতে আমি ছাত্ৰ ছাত্ৰীৰ যিটো সহবিদ্যায়তনিক দিশ সেই বিদ্যায়তনিক দিশৰ অন্তৰ্ভুক্ত যেনেকুৱাকৈ কুইজ প্ৰতিযোগিতা আকস্মিক বক্তৃতা আদি কৰি যিবিলাক আছে সেইবিলাক আমি ইয়াৰ জৰিয়তে মূল্যায়ন কৰোঁ আৰু মূল্যায়ন কৰি সেই ছাত্ৰ ছাত্ৰীখিনিক আমি বঁটা বিতৰণ কৰোঁ আৰু সেইটোৱে আমাৰ ছাত্ৰ ছাত্ৰীসকললৈ বাৰ্তা নতুন বাৰ্তা যায় বুলি আমি ভাবোঁ ইয়াৰ পৰা কি ল'ৰা ছোৱালী মানে আপোনালোকে ল'ৰা ছোৱালীৰ যিটো প্ৰতিভা বিকাশৰ এক ব্যতিক্ৰম মঞ্চ বুলি ক'ব পাৰি হয় এই এইটো আমাৰ ল'ৰা ছোৱালীবিলাকৰ যিটো এটা মঞ্চ পায় সাধাৰণতে কিছুমান বিদ্যালয়ত বা অন্যান্য শিক্ষানুষ্ঠানত এই এনেকুৱা ধৰণৰ মঞ্চ নাপায় ছাত্ৰ ছাত্ৰীখিনিৰ প্ৰতিভা যিখিনি প্ৰকাশ কৰিব লাগে সেই প্ৰতিভাসমূহ প্ৰকাশ কৰাৰ কাৰণে আমাৰ এইটো এটা ভাল মঞ্চ পায় বুলি আমি ভাবোঁ আজি কি কি কাৰ্যসূচী আছে আজি আছে আমাৰ প্ৰথম বৃক্ষৰোপণ হৈ গৈছে তাৰপিছত আমাৰ মূল দ্বাৰ উন্মোচন আছিলে তাৰপিছত আমাৰ পতাকা উত্তোলন হ'ল দিনৰ ভাগত ছাত্ৰ ছাত্ৰীসকলৰ বা ল'ৰা ছোৱালীবিলাকৰ খেল ধেমালি আছে সন্ধিয়াৰ ভাগত আমাৰ মুকলি সভা এটা আছে তাতে আমাৰ অসমৰ অসম চৰকাৰৰ মাননীয় মন্ত্ৰী শ্ৰীযুত যোগেন মোহন ছাৰ আহিব তেখেতে আহি আমাৰ লগত ইয়াতে সভাত যোগদান কৰিব ৰাতি আমাৰ আকৰখন আছে বিশেষ আকৰখন আছে আমাৰ নিমন্ত্ৰিত শিল্পীৰ দ্বাৰা গীত পৰিৱেশন কৰা হ'ব সভাপতি হিচাপে আপোনালোকৰ কাৰ্যসূচী কেনেকুৱা আৰু এই কাৰ্যসূচীৰ ফলত সমাজত কি এটা বাতাৱৰণ সৃষ্টি হয় বা আপোনালোকৰ যি প্ৰতি বছৰে বাৰ্ষিক অধিৱেশন পাতে কেনেধৰণৰ আপোনালোকে মানৱ সেৱাৰ লগত জড়িত আছে থেংক ইউ প্ৰথমতে মিডিয়া চালক মই ধন্যবাদ জনাইছোঁ আমাৰ ডংগা আজাদ ক্লাবৰ এইটো 57তম বাৰ্ষিক অধিৱেশন আমি বাৰ্ষিক অধিৱেশনখনত বিভিন্ন খেল ধেমালিৰ লগতে ছাত্ৰ ছাত্ৰীৰ প্ৰতিভা প্ৰকাশৰ কাৰণে কুইজ আকস্মিক বক্তৃতা ইত্যাদি অনুষ্ঠান আমি উদযাপন কৰোঁ তাৰে পৰা ছাত্ৰ ছাত্ৰীসকলকে এটা এনেকুৱা এটা উদ্যম পায় তেওঁলোকে বিকাশৰ এটা জাগা পায় আচলতে আমাৰ ক্লাবৰ এইটো উদ্দেশ্য হ'ল যে ছাত্ৰ ছাত্ৰীবিলাকক এটা মঞ্চ এটা দিব লাগে এওঁলোকে মঞ্চটো নাপায় আমাৰ ক্লাবৰ এইটো উদ্দেশ্য যে ছাত্ৰ ছাত্ৰীসকলক আনি তাৰে সেই মঞ্চৰ পৰাই আমি আগুৱাই দিয়াৰ চেষ্টা কৰোঁ আৰু আমাৰ যিটো 57তম বাৰ্ষিক অধিৱেশনৰ ইতিমধ্যে তিনিটা কাৰ্যসূচী সুচাৰুৰূপে পৰিচালিত হৈ গ'ল যেনেকৈ পতাকা উত্তোলন বৃক্ষৰোপণ সাংস্কৃতিক শোভাযাত্ৰা আমাৰ ধুনীয়াকৈ সমাপন হৈ গ'ল আৰু আমি দেখিছোঁ যে সাংস্কৃতিক শোভাযাত্ৰাত যি বাৰে বৰণীয়া আপোনাৰ লোকৰ সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হ'ল তাত বহুতো কলা কৃষ্টি বহুতো জাতি সংস্কৃতিৰ মানে কলা কৃষ্টি দাঙি ধৰিছে এই ক্ষেত্ৰত আপোনালোকে এই ভিতৰুৱা অঞ্চলৰ পৰা অসমবাসী কেনেধৰণৰ যে আপোনালোকৰ যে অসমীয়াৰ লগত জড়িত বিভিন্ন কৃষ্টি সাংস্কৃতিৰ লগত জড়িত কি ক'ব এই ক্ষেত্ৰত আমি চৰকাৰক এইখিনিয়ে জনাম
যে আমি একদম নৈপরী অঞ্চল একদম পিছপৰা অঞ্চল এই অঞ্চলৰ পৰা আমাৰ যদি মাতৃভাষাটো যদি বঙালী হয় কিন্তু আমি লিখা পৰা অসমীয়া মাধ্যমত কৰি আছোঁ আমাৰ কলা সংস্কৃতি সকলো অসমীয়াই হয় যেনেকে বিহুগীত আমি পৰিৱেশন কৰিছোঁ বড়ো নৃত্য পৰিৱেশন কৰিছোঁ গতিকে এই এই কথাটোৰ পৰা আমি এইটোৱেই মেছেজ দিব বিচাৰিছোঁ যে আমি অসমীয়া সংস্কৃতি গ্ৰহণ কৰি আছোঁ শোভাযাত্রা যে বারেবরণীয় সাংস্কৃতিক শোভাযাত্রা বনাবলে ওলাইছে এই সাংস্কৃতিক শোভাযাত্রা বনাবলগর সরকারি বিদ্যালয়ের পর ওলাইছে না ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ ছাত্রছাত্রী অংশগ্রহণ কৰিছে আর এই সাংস্কৃতিক শোভাযাত্রার ফলত আপোনালোকে কি কব যে আপোনালোকৰ অঞ্চলত এনেকুৱা সাংস্কৃতিক শোভাযাত্রা আগে পিছে হৈ থাকে নে নাই সক প্রতি বছৰে আমি দংৰাজাত ক্লাবৰ বার্ষিক অধিবেশন অনুষ্ঠিত কৰি আহিছো আৰু সেই উদ্দেশ্য লৈ আমি এটি বর্ণিল সাংস্কৃতিক শোভাযাত্রার আয়োজন করো এই বছরও আমি সাংস্কৃতিক শোভাযাত্রার আয়োজন করছো ইয়াতে সন্নিবিষ্ট করা হয়েছে বিহু নৃত্য বড়ো নৃত্য হুঁচৰি যিবিলাক অসমৰ কলাকৃষ্টি আছে সেই কলাকৃষ্টিসমূহ আমি ইয়াতে দাঙি ধৰিছোঁ আমি যদিও মাতৃভাষা আমাৰ বঙালী কিন্তু আমি সর্বান্তকরণে অসমীয়াক ভাল পাও অসমীয়া ভাষাক ভাল পাও অসমীয়া মাধ্যমত আমাৰ ছাত্রছাত্রীসকলে শিক্ষা গ্রহণ করে অসমৰ সংস্কৃতিৰ লগত বিলীন হৈ যাব খোজা আমাৰ ছাত্ৰ-ছাত্ৰীসকলে আমাৰ অভিভাৱকসকলেও সৰ্বান্তকৰণে অসমীয়াক ভাল পায় অসম মাতৃভূমি হিচাপে আমি বিবেচনা কৰোঁ আৰু এই মাতৃভূমিত যিবিলাক কলাকৃষ্টি আছে সেই কলাকৃষ্টিসমূহ আমি দাঙি আমি গ্ৰহণ কৰি আছোঁ আৰু আমাৰ ছাত্ৰ-ছাত্ৰীসকলকো আমি সেই প্লেটফৰ্ম দিছোঁ তেওঁলোকেও সেই সংস্কৃতিসমূহ দাঙি অসমৰ গোটেই অসমত দাঙি ধৰাৰ ব্যৱস্থা আমি কৰি দিছোঁ গতিকে ইয়াৰ পৰা আমাৰ ছাত্ৰ-ছাত্ৰীসকলে উপকৃত হ'ব আৰু আমি আমাৰ যিটো পৰম্পৰা এই পৰম্পৰা ৰক্ষা কৰাৰ স্বাৰ্থত আমি এই সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছোঁ ধন্যবাদ ¡Gracias!